নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছোঁ টকা, মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছোঁ উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপুনি জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰে। মই হৈছোঁ ৰাজু। নিজৰ ঘৰখন আৰ্থিকভাৱে টনকিয়াল কৰিবলৈ মই নিজৰ ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছোঁ, কিন্তু ভাবি পোৱা নাই যে আগলৈ আৰ্থিক যোগাৰ কেনেকৈ কৰিব পৰা যায়। চোৱা, বিত্তীয় প্ৰবন্ধন হৈছে যিকোনো ব্যৱসায় আঁচনিৰ অন্তিম স্তৰ, য'ত আয় আৰু ব্যয়ৰ অনুমান লগোৱা হয়। বেছিভাগ সৰু ব্যৱসায়ী ব্যৱসায়িক বিত্তীয় আঁচনিৰ লগত জড়িত কাৰকসমূহক নেদেখাৰ দৰে কৰে আৰু ভৱিষ্যতৰ প্ৰতি উদ্বেগহীন হৈ ৰয়। কিন্তু এই চিন্তা একেবাৰে ভুল। বিত্তীয় প্ৰবন্ধন প্ৰত্যেক ব্যৱসায়ৰ বাবেই আৱশ্যক। হয় নেকি বাইদেউ? তেনেহ'লে আকৌ বিত্তীয় প্ৰবন্ধন কৰাৰ সময়ত কি কি কথা মনত ৰাখিব লাগে, কেনেদৰে নিজৰ ব্যৱসায়ৰ বাবে বিত্তীয় আঁচনি বনোৱাটো দৰকাৰ? চোৱা, যিকোনো ব্যৱসায়ৰ আটাইতকৈ মহত্বপূৰ্ণ অংশ হৈছে বিত্তীয় নিয়োজন। ইয়াত তুমি কি ব্যৱসায় কৰিছা সেইটো বিবেচ্য নহয়, কিন্তু তুমি তোমাৰ ব্যৱসায়ৰ পৰ্যাপ্ত পৰিমাণৰ আমদানি আৰু ব্যয়ৰ পূৰ্ণ অনুমান থকাটো গুৰুত্বপূৰ্ণ। বিত্তীয় নিবন্ধনত আটাইতকৈ দৰকাৰী কথাটো হ'ল খৰচৰ নিৰ্ধাৰণ কৰাটো। কিন্তু খৰচ নিৰ্ধাৰণ কৰাৰ সময়ত ব্যক্তিগত ব্যয় আৰু ব্যৱসায়ৰ বাবে কৰিব লগা ব্যয়বোৰ বেলেগে বেলেগে মূল্যায়ন কৰাটো অতিকৈ আৱশ্যকীয়। সাধাৰণতে ক্ষুদ্ৰ উদ্যোগত আমি ব্যক্তিগত ব্যয়বোৰক ব্যৱসায়ৰ পৰা পৃথক বুলি গণ্য নকৰোঁ আৰু ইয়াৰ বাবে বিশাল ক্ষতিৰ সন্মুখীন হওঁ। ভৱিষ্যতত হ'ব লগা ব্যয় কিছুমান এনে হয় যাৰ বিষয়ে আমি আগৰ পৰাই গম পাওঁ, আৰু কিছুমান এনে হয় যি হঠাতে আহি ধুমকেতু পৰাদি পৰে, যেনে সন্তানৰ পঢ়া শুনা, ঘৰ কিনা, সিহঁতৰ বাবে বিবাহ আদিত খৰচবোৰ পূৰ্ব নিৰ্ধাৰিত হয়। কিন্তু হঠাতে কোনো সদস্যৰ বেমাৰ হোৱা, শস্য নষ্ট হোৱা, মেচিনৰ মৃতপ্ৰায় অৱস্থা আদিবোৰ হঠাতে হোৱা খৰচ, এই গোটেইবোৰৰ বাবে আমাক বিত্তীয় আঁচনি বনোৱাটো অতি দৰকাৰী। ধৰি লোৱা, তুমি বাঁহৰ পৰা সৰু সুৰা বস্তু নবনাই কিবা ডাঙৰ বস্তু, বাঁহৰ আধুনিক হেণ্ডিক্ৰাফ্ট বা ভাল ফাৰ্নিচাৰ তৈয়াৰ কৰিব বিচাৰা, তেন্তে তাক তৈয়াৰ কৰিবৰ বাবে তোমাক নতুন সামগ্ৰীৰ আৱশ্যকতা হ'ব। এইধৰণে খেতিৰ বাবে কোনো ধৰণৰ সামগ্ৰী ক্ৰয় কৰিবলৈ দৰকাৰী নহ'লেও আকৌ যদি মটৰচাইকেলখিনিতো দৰকাৰী হয়, তেন্তে ইয়াৰ বাবে লঘুকালীন বিত্তীয় আঁচনি বনোৱাৰ আৱশ্যক। গ্ৰাফিক্সৰ ব্যৱহাৰ, কিছুমান ব্যৱসায়িক খৰচো হঠাতে হৈ যায়, যেনে কোনো মেচিন আহিলে বেয়া হৈ গ'ল। এই আটাইবোৰৰ বাবেও বেলেগে আঁচনি বনাই জমা কৰাৰ অভ্যাস কৰ দিয়া। ব্যৱসায়ত বিত্তীয় আঁচনি নিৰ্ধাৰণ। ব্যৱসায়ৰ বাবে বিত্তীয় আঁচনি বনোৱাৰ সময়ত আটাইতকৈ প্ৰথমে জৰুৰী কথাটো হৈছে ব্যৱসায়ৰ প্ৰাথমিক স্তৰত হ'ব লগা বিনিয়োগ। ব্যৱসায়ৰ আৰম্ভণিতে হ'ব লগা খৰচ, যেনে কেঁচামালৰ যোগান, বিজুলী আৰু ইলেক্ট্ৰনিক উপকৰণত হোৱা খৰচ আৰু ব্যৱসায়টোক স্থাপন কৰিবলৈ আৱশ্যক সকলো বস্তুৰ খৰচৰ বিষয়ে নিৰ্ধাৰণ কৰা। ধৰি লোৱা, তোমাৰ নিজৰ ব্যৱসায় চলাবৰ কাৰণে আৰম্ভণিতে 50,000 টকাৰ আৱশ্যকতা আছে, কিন্তু তোমাৰ ওচৰত মাথো 30,000 টকাহে আছে। এই পৰিস্থিতিত বাকী ৰোৱা 20,000 টকাৰ যোগাৰ কৰা। তাৰ বাবে তুমি কাৰোবাৰ পৰা ঋণো ল'ব পাৰা, অথবা কাৰোবাৰ দ্বাৰা নিজৰ ব্যৱসায়ত বিনিয়োগো কৰাব পাৰা। ব্যৱসায়ত পুঁজি গোটোৱাটো হৈছে বিত্তীয় প্ৰবন্ধনৰ এটা মহত্বপূৰ্ণ কাৰক। যেনেদৰে আমাৰ ব্যৱসায় বাঢ়িব ল'ব, আমাক আৰু অধিক ধনৰ প্ৰয়োজন আহি পৰিব। যিকোনো ব্যৱসায়ত দুই প্ৰকাৰৰ পুঁজিৰ প্ৰয়োগ হয়। এটা নিজে যি ব্যৱসায় কৰি আছে তেখেতৰ নিজৰ ধন, আৰু দ্বিতীয়টো হৈছে ঋণ। মেচিন, সামগ্ৰী অথবা কোনো ডাঙৰ বস্তু ল'লে পুঁজিৰ বিনিয়োগ কৰিবলৈ নহ'লে আকৌ কাৰ্যশালী পুঁজিৰ বাবে আমি বেংক, অন্য বিত্তীয় সংস্থানবিলাক বা কোনো ব্যক্তিৰ পৰা ঋণ ল'ব পাৰোঁ। পুঁজি তৈয়াৰ কৰা মানেই হৈছে নিজৰ ধন আৰু ঋণ। নিজৰ পুঁজি আৰু দ্বিতীয় মাধ্যমেৰে লোৱা ঋণক আমি সেই অংশৰ অনুপাতে হিচাপে লাভাংশ বিলাই দিওঁ। ঋণৰ পৰিমাণ সাধাৰণতে নিজৰ ধৰণে কম বা তাৰ সমান ৰাখিবলৈ চেষ্টা কৰিব লাগে, যাৰ পৰা ভৱিষ্যতত ঋণৰ আদায় কৰিবলৈ আমাৰ অসুবিধা নহয়। বিত্তীয় আঁচনিৰ দ্বিতীয় স্তৰত থাকে আয় ব্যয়ৰ আনুমানিক খৰচ। এই স্তৰত প্ৰত্যেক মাহতে যোগ হ'ব পৰা খৰচৰ অনুমান কৰা হয়। ধৰি লোৱা, ব্যৱসায় চলাবলৈ 2 জন কৰ্মচাৰী ৰখাৰ আৱশ্যকতা আছে, তেতিয়া তাক প্ৰত্যেক মাহত দিব লগা বেতন, মাল কিনোতে প্ৰতিমাহে হ'ব লগা খৰচ, ব্যৱসায় বা দোকানত হ'ব লগা অন্য খৰচৰ আনুমানিক খৰচ গণনা কৰা হয়। তাৰপিছত প্ৰত্যেক মাহত হ'ব লগা আমদানিৰো আনুমানিক উলিওৱা হয়। ধনৰ সুত। উৎপাদবোৰৰ কিনা বেচাৰ ফলত হোৱা লাভ কৰাৰ সময়ত নগদ আদায় কৰোঁতে লগা সময়ৰো আনুমানিক উলিওৱাটো উচিত।
যেতিয়া আমি কোনো ডাঙৰ বিক্ৰেতাৰ পৰা সামগ্ৰী ক্ৰয় কৰোঁ তেতিয়া তাক আদায় কৰিবলৈ আমাক অলপ সময় দিব লাগে হয়। এই ধৰণে আমি আগলৈ সামগ্ৰী বিক্ৰী কৰিলে তাকো আদায় কৰিবলৈ আমি অলপ সময় দিব লাগে। এই দুটাৰ মাজত সন্তুলন ৰখাটো অতি দৰকাৰ, অন্যথা আদায় কৰাত সমস্যা আহি পৰিব পাৰে। ব্যৱসায়ত নগদ ধনৰ প্ৰভাৱ সদায় বৈ থকাটো আৱশ্যক। আদায় প্ৰক্ৰিয়াত নগদ ধন ৰৈ গ'লে ব্যৱসায়ত প্ৰতিকূল প্ৰভাৱ পৰিব পাৰে আৰু ব্যৱসায় বন্ধ হৈ যাব পাৰে। এই ধৰণৰ পৰিস্থিতিৰ পৰা বাচিবলৈ ব্যৱসায়ত জৰুৰীকালীন ফাণ্ডৰ ব্যৱস্থা কৰাটো অতি প্ৰয়োজনীয়। কেতিয়াবা এনে পৰিস্থিতিও আহি পৰে যে খৰচ বেছি হৈ যায় আৰু আমদানি কম। এনে হোৱাটো যিকোনো ব্যৱসায়ৰ বাবে ভাল কথা নহয়। এনে ক্ষতিৰ বাবে আমি কমেও ছমাহৰ বাবে ইমাৰ্জেঞ্চি ফাণ্ড বনোৱাটো উচিত। মূল্য নিৰ্ধাৰণ। ব্যৱসায়ত কোনো উৎপাদনৰ মূল্য নিৰ্ধাৰণ বা কষ্টিং হৈছে এটা মহত্বপূৰ্ণ দিশ। নিজৰ উৎপাদৰ সঠিক মূল্য নিৰ্ধাৰণৰ বাবে সেই উৎপাদবিলাকৰ মূল্য দিওঁতা বেলেগ বেলেগ কথা। নিৰ্ধাৰিত মূল্য আৰু ব্যয়ৰ মাজত যিমান পাৰ্থক্য হ'ব আমাৰ লাভো সিমানেই বেছি হ'ব। সেইবাবে উৎপাদ তৈয়াৰ কৰিবলৈ কেনেধৰণৰ কম ব্যয় কৰিব পাৰি তাৰ ওপৰত সদায় লক্ষ্য কৰিব লাগে আৰু তাৰ পিছত আহে উৎপাদৰ মূল্য নিৰ্ধাৰণৰ কাম। আমি বাঁহৰ পৰা যিকোনো সামগ্ৰী বনাওঁ যেনে দুৱাৰ, ফ্ৰেম, চোফা বা কোনো অন্য সামগ্ৰী, তেতিয়া সেই সামগ্ৰীবোৰৰ মূল্য নিৰ্ধাৰণ কৰাৰ সময়ত আমি এই কথাকেইটাৰ ওপৰত লক্ষ্য কৰাটো উচিত। এক, কেঁচামাল পৰিবহণত খৰচৰ সৈতে মূল্য। দুই, কামৰ ব্যয় নিৰ্ধাৰণ য'ত মজুৰি, বিদ্যুৎ আৰু অন্যান্য উৎপন্ন হোৱা খৰচ। তিনি, বিল্ডিং আৰু মেচিনত ব্যৱহাৰৰ লগতে সেইবোৰৰ ব্যয় হ্ৰাস আৰু যোগানৰ মূল্য। চাৰি, বেংকৰ পৰা লোৱা ঋণৰ সুত আৰু বীমাৰ খৰচসমূহ। পাঁচ, সামগ্ৰীবোৰৰ পেকিং, মাল ভাড়াৰ খৰচ। ছয়, বঞ্চিত লাভ। সাত, আনজন যোগানকাৰীৰ ব্যয়। সদায় নিজৰ উৎপাদৰ ব্যয় কম কৰিবলৈ চেষ্টা কৰিব লাগে যাৰ পৰা সেই সামগ্ৰীবোৰৰ ওপৰত অধিক লাভ উপাৰ্জন কৰিব পাৰি। ব্যৱসায়ত হ'ব লগা অদৰকাৰী খৰচবোৰ ৰখায়ো ব্যয় কম কৰিব পাৰি। আমি ব্যয় কম কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিব লাগে। যিমান ব্যয় কম হ'ব লাভ সিমানেই বাঢ়িব। আৰু সৰ্বশেষত, যিকোনো ব্যৱসায় বিত্তীয় প্ৰবন্ধনত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে একাউণ্টিং। প্ৰত্যেকটো খৰচ আৰু আমদানিবোৰক নিষ্ঠাৰে লিখা আৰু হিচাপ কৰা। ইয়াৰ বাবে আৰম্ভণিৰে পৰা একাউণ্টিঙৰ অভ্যাস কৰি তুলিব লাগে যাৰ দ্বাৰা সামগ্ৰীবোৰৰ সঠিক মূল্যৰ খবৰ কৰিব পৰা যায় আৰু তাৰ কাৰণবোৰৰ পৰ্যালোচনা কৰিব পৰা যায়। বুক কিপিং নিয়মিত ৰূপত কৰিলে আয়কৰ ৰিটাৰ্ণ ভৰিবলৈ সুবিধা হৈ পৰে। ব্যৱসায়ত লাগে লাভেই হওক বা লোকচানেই হওক, কিন্তু ব্যৱসায়ত আয়কৰ ৰিটাৰ্ণ প্ৰতিবছৰে ভৰাটো অনিবাৰ্য। এই ধৰণে প্ৰত্যেক ব্যৱসায়ীৰ বাবে জি এছ টিত পঞ্জীকৰণ কৰাটো অনিবাৰ্য আৰু প্ৰত্যেক কিনা বেচাৰ ওপৰত জি এছ টি আদায় কৰাটো অনিবাৰ্য। গুডছ এণ্ড ছাৰ্ভিছ টেক্স অৰ্থাৎ জি এছ টি এটা অপ্ৰত্যক্ষ কৰ অৰ্থাৎ ইনডাইৰেক্ট টেক্স। জি এছ টিৰ অধীনত বস্তু তথা সেৱাসমূহৰ ওপৰত এক সমান টেক্স লগোৱা যায়। ই কেন্দ্ৰ আৰু ৰাজ্যৰ দ্বাৰা লগোৱা 15 অধিক অপ্ৰত্যক্ষ কৰৰ সলনি লগোৱা হয়। ধন্যবাদ বাইদেউ, আপুনি ইমান ভাল তথ্য দিলে। এতিয়া মই নিজৰ ব্যৱসায়ৰ বিত্তীয় প্ৰবন্ধন ভালদৰে কৰিব পাৰিম আৰু ময়ো উন্নতি কৰিব পাৰিম। নিশ্চয় ৰাজু,